প্রথমে মুগল, তার পাছত সারে জাহাজে আচ্ছা হিন্দুস্তান হামারার স্রষ্টা মোহাম্মদ ইকবাল। পাঠ্যক্রমৰ পৰা উঠাই দিয়া হব ইকবালক। মোগলৰ পাছত এইবাৰ ইকবালৰ ওপৰত ঠেন চকু মোদী চৰকাৰৰ। পাঠ্যক্ৰমৰ পৰা আঁতৰিব কোটি কোটি জনতাক দেশপ্ৰেমৰ আবেগেৰে উদ্দেলিত কৰা মোহাম্মদ ইকবালৰ জীৱনী। এইবাৰ চাৰি জাহাজে আচ্ছা হিন্দুস্তান হামাৰাৰ স্ৰষ্টাক লক্ষ্য কৰি লৈছে নৰেন্দ্ৰ মোদী নেতৃত্বাধীন বিজেপি চৰকাৰে। দিল্লী বিশ্ববিদ্যালয়ৰ একাডেমিক কাউন্সিলে প্ৰয়াত কবি মোহাম্মদ ইকবালৰ জীৱনী আৰু সাহিত্য কৃতি সম্পৰ্কীয় ৰচনা ইকবাল সম্প্ৰদায় অধ্যয়নটো বাদ দিবলৈ গভৰ্ণিং কাউন্সিলক পৰামৰ্শ দিছে। প্ৰশ্ন উত্থাপন হৈছে, মোগল যুগৰ পিছত এইবাৰ কবি মোহাম্মদ ইকবালৰ বিৰুদ্ধে নৰেন্দ্ৰ মোদী চৰকাৰৰ ক্ৰোধ নামি আহিছে নেকি, তাকে লৈ চলিছে ব্যাপক চৰ্চা। দিল্লী বিশ্ববিদ্যালয়ৰ একাডেমিক কাউন্সিলে শুকুৰবাৰে স্নাতক পৰ্যায়ৰ ৰাজনীতি বিজ্ঞান পাঠ্যক্ৰমৰ পৰা চাৰি জাহাজ আচ্ছা হিন্দুস্তান হামাৰাৰ স্ৰষ্টাৰ জীৱনী বাদ দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰে। আধুনিক ভাৰতীয় ৰাজনীতি বিজ্ঞান শীৰ্ষক অধ্যায়টো দিল্লী বিশ্ববিদ্যালয়ৰ স্নাতক মহলাৰ ষষ্ঠ ষান্মাসিকৰ অংশ আছিল। তাৰ ভিতৰত আছিল প্ৰয়াত কবি মোহাম্মদ ইকবালৰ জীৱনী আৰু সাহিত্য কৃতি সম্পৰ্কীয় ৰচনাৰ সৈতে জড়িত ইকবাল সম্প্ৰদায়ৰ অধ্যায়। আনহাতে দিল্লী বিশ্ববিদ্যালয়ৰ শৈক্ষিক পৰিষদৰ বৈঠকত পাঠ্যক্ৰম আৰু বিভিন্ন কেন্দ্ৰ স্থাপনৰ প্ৰস্তাৱ গৃহীত হৈছিল। সংবাদ সংস্থা পি টি আৰ বাতৰি অনুসৰি দিল্লী বিশ্ববিদ্যালয়ৰ একাডেমিক কাউন্সিলে গভৰ্ণিং কাউন্সিলক ইয়াক উঠাই দিয়াৰ পৰামৰ্শ দিছে। কেন্দ্ৰীয় চৰকাৰৰ নিয়ন্ত্ৰিত বিশ্ববিদ্যালয়ৰ গভৰ্ণিং কাউন্সিলে এই সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব। পৰিষদৰ এশৰো বেছি সদস্যৰ কমেও পাঁচজনে দেশ বিভাজনকাৰী হিচাপে অভিহিত কৰে। মোহাম্মদ ইকবালক বাদ দি পাঠ্যক্ৰমত বি আৰ আম্বেদকাৰ, ৰামমোহন ৰায়, পণ্ডিত ৰামবাই, স্বামী বিবেকানন্দ, মহাত্মা গান্ধীৰ জীৱন দৰ্শন অন্তৰ্ভুক্ত কৰাৰ প্ৰস্তাৱ লোৱা হয় পৰিষদৰ বৈঠকত। মোহাম্মদ ইকবালক ভাৰত বিভাজনৰ আধাৰশিলা স্থাপনকাৰীৰ অন্যতম বুলি অভিহিত কৰিছে দিল্লী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য যোগেশ সিঙে। ইকবালক পাঠ্যক্ৰমৰ পৰা বাদ দিয়া প্ৰস্তাৱটি কয়, মোহাম্মদ ইকবালে প্ৰথম ভাৰত বিভাজন আৰু পাকিস্তানৰ গঠনৰ ধাৰণা দিছিল। ইকবালৰ সলনি আমাৰ নায়কসকলৰ কথাহে পাঠ্যক্ৰমত থকা উচিত। ভাৰত বিভাজনৰ আধাৰশিলা স্থাপনকাৰীৰ বিষয়ে পাঠ্যক্ৰমত থকা অনুচিত। তদুপৰি মুছলিম লীগ আৰু পাকিস্তানৰ সমৰ্থনতো ইকবালে গান লিখিছিল বুলি দাবী কৰি উপাচাৰ্যগৰাকীয়ে। উল্লেখ্য যে মোহাম্মদ ইকবালৰ জন্ম হৈছিল 1877 চনত অবিভক্ত ভাৰতৰ শিয়ালকোটত। 1938 চনত মৃত্যু হয় মোহাম্মদ ইকবালৰ। পাকিস্তানে তেওঁক জাতীয় কবিৰ মৰ্যাদা দিছে। প্ৰথমে তেওঁ উৰ্দু ভাষাক কবিতাৰ ভাষা হিচাপে বাছি লৈছিল যদিও পিছলৈ তেওঁৰ লেখাৰ মাধ্যম গ্ৰহণ কৰে ফাৰ্চী। ৰবীন্দ্ৰনাথ ঠাকুৰে মোহাম্মদ ইকবালৰ কবিতাৰ ইংৰাজী অনুবাদ পঢ়ি সমসাময়িক কবিগৰাকীক প্ৰশংসা কৰিছিল। চলিত শিক্ষাবৰ্ষৰ পৰা কেন্দ্ৰীয় শিক্ষা মন্ত্ৰালয়ৰ নিয়ন্ত্ৰিত CBSEৰ দ্বাদশ শ্ৰেণীৰ ইতিহাসৰ পাঠ্যক্ৰমৰ পৰা মোগল যুগৰ ইতিহাস বাদ দিয়া হৈছে। ৰাষ্ট্ৰ শৈক্ষিক গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ পাঠ্যপুথিৰ পৰা উঠাই দিয়া হৈছে মোগল যুগৰ ইতিহাস। মোগলৰ পাছতে মোহাম্মদ ইকবালৰ পাঠ্যক্ৰম উঠাই দিয়াক লৈ প্ৰশ্ন উত্থাপন হৈছে। অভিযোগ, কেন্দ্ৰীয় চৰকাৰৰ এই পদক্ষেপৰ অৰ্থ হৈছে মেৰুকৰণৰ দৃষ্টিভংগী। মোগল যুগৰ পিছত এইবাৰ কবি মোহাম্মদ ইকবালৰ বিৰুদ্ধে নৰেন্দ্ৰ মোদী চৰকাৰৰ ক্ষুব্ধ হোৱাৰ কাৰণ কি, এই প্ৰশ্নৰ উত্তৰ হয়তো সকলোৱে বুজিছে। News Desk Report, The CrossCurrent.